ডিব্ৰুগড় ৰাজ্যৰ তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে বিজেপিৰ জ্যেষ্ঠ নেতা তথা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহে আজি গুৱাহাটীত উপস্থিত হৈছে শ্ৰীশ্বাহে বিশেষ বিমানযোগে কিছু সময় পূৰ্বে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমান বন্দৰত অৱতৰণ কৰে তেওঁ গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰত অংশ ল'ব শ্ৰীশ্বাহে চাইকেল ফেক্টৰী তিনিআলিৰ পৰা লালগনিচলৈ ৰোড শ্বত অংশগ্ৰহণ কৰি প্ৰচাৰ চলাব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাও শ্ৰীশ্বাহৰ সৈতে ৰোড খত উপস্থিত থাকিব ইপিনে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়াই আজি ডিমৰীয়া সমষ্টিত আঁতি মৰাৰ লগতে ঠাকুৰকুছিৰ নিৰ্বাচনী প্ৰচাৰ চলায় আৰু ৰাইজৰ সৈতে মত বিনিময় কৰে একেখন আসনৰ বাবে কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰেও আজি বিভিন্ন অঞ্চলত প্ৰচাৰ চলায় তেওঁ খানাপাৰাত ৰাইজৰ সৈতে মত বিনিময় কৰি সংবিধান ৰক্ষাৰ স্বাৰ্থত বিবেকেৰে ভোট দিবলৈ আহান জনায় প্ৰাৰ্থীগৰাকীৰ সমৰ্থনত চি পি আই এম এলৰ উদ্যোগত মহানগৰৰ পৰা গ্ৰামাঞ্চললৈ প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে আজি দলটোৰ উদ্যোগত পানীঘাইটী পঞ্চায়তৰ অন্তৰ্গত বিলকুছি তালতলা পানীঘাইটী ৰাজাবাৰী ছপাইদাম বুন্দা অঞ্চলৰ বিভিন্ন গাঁৱৰ ঘৰে ঘৰে প্ৰচাৰ পত্ৰ বিতৰণ কৰাৰ লগতে পদসভা অনুষ্ঠিত হয় বিজেপিৰ জ্যেষ্ঠ নেতা তথা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি নলবাৰী জিলাৰ কেইবাটাও স্থানত বৰপেটা সমষ্টিৰ বিজেপি মিত্ৰজোঁট সমৰ্থিত প্ৰাৰ্থী ভনীভূষণ চৌধুৰী হৈ প্ৰচাৰ চলাই তেওঁ বৰখেত্ৰী হাজৌ আৰু সৰুপেটাত প্ৰচাৰ চলাইছে মন্ত্ৰী বিজু হাজৰিকাই কোকৰাঝাৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ বাক্সা জিলাৰ বৰমাত প্ৰচাৰ চলায় ইপিনে মাংসছৰ বিধানসভা সমষ্টিৰ ধুবুৰ সমষ্টিৰ এ আই ইউ ডি এফ প্ৰাৰ্থী বৰৰুদ্দিন আজমলে কেইবাখনো নিৰ্বাচনী সভাত অংশ লয় আনহাতে অসম গণ পৰিষদ দলৰ গোৱালপাৰা পূব বিধানসভা সমষ্টিৰ উদ্যোগত মিত্ৰজোঁট তথা অগপ প্ৰাৰ্থী জাবেদ ইছলামৰ সমৰ্থনত গোৱালপাৰা চহৰৰ হাতীপাৰাত নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত হয় সভাত অগপ নেতা তথা মন্ত্ৰী অতুল বৰাই অংশগ্ৰহণ কৰিছে ইয়াৰ উপৰি তেওঁ গোৱালপাৰাৰ হেলাপাখেৰী আৰু চেচাবানী অনুষ্ঠিত নিৰ্বাচনী সভাত অংশ লৈ বিজেপিয়ে সমৰ্থিত পাৰ্টীগৰাকীৰ হৈ প্ৰচাৰ চলায় ৰাজ্যখনত তৃতীয় পৰ্যায়ত হ'বলগীয়া নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনসমূহে ভোটদাতাৰ সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে নিৰ্বাচনী আচৰণবিধি উলংঘাৰ ঘটনা ৰোধ কৰিবলৈ বিহিত ব্যৱস্থা লৈছে এই অনুসৰি বিভিন্ন জিলাত ভোটদাতাৰ সজাগতাৰ বাবে কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে ফ্লাইং স্কোৱাড আৰু নিৰীক্ষণকাৰী দলসমূহে নিৰ্বাচনী আচৰণবিধি উলংঘাৰ ঘটনা ধৰা পেলোৱাৰ বাবে কাৰ্যকৰী ব্যৱস্থা লৈছে নিৰ্বাচন হ'বলগীয়া চাৰিটা সমষ্টি গুৱাহাটী বৰপেটা কোকৰাঝাৰ আৰু ধুবুৰী অন্তৰ্গত অঞ্চলসমূহত নিৰ্বাচন বিভাগ আৰু জিলা প্ৰশাসনৰ উদ্যোগত যুৱ ভোটদাতাসকলক ভোটদানৰ বাবে আগ্ৰহী কৰি তুলিবলৈ বিভিন্ন কাৰ্যসূচী লোৱা হৈছে ইপিনে নিৰ্বাচন সুকলমে পৰিচালনাৰ বাবে ভোটগ্ৰহণ হ'বলগীয়া কেন্দ্ৰসমূহত নিৰ্বাচনী আয়োগৰ নিৰ্দেশনা মৰ্মে সুৰক্ষা ব্যৱস্থাকে ধৰি প্ৰয়োজনীয় সকলো ব্যৱস্থা কৰিবলৈ জিলা নিৰ্বাচন বিভাগসমূহে নিশ্চিত কৰিছে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰলৈ আহি ভোটদান কৰাৰ বাবে ইচ্ছুক জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগসকলক ভোটদানৰ সুবিধা কৰি দিয়াৰ বাবেও উপযুক্ত ব্যৱস্থা লোৱা হ'ব তদুপৰি পঞ্চাশ শতাংশ ভোটগ্ৰহণ কেন্দ্ৰত ৱেডকাষ্টিঙৰ ব্যৱস্থা কৰা হ'ব একেদৰে নিৰ্বাচনী দায়িত্ব নিয়োজিত বিষয়া কৰ্মচাৰী আৰু ই ভি এম কঢ়িয়াই নিয়া বাহনসমূহত জি পি এছ সংলগ্ন কৰা হ'ব ৰাষ্ট্ৰীয় আইন সেৱা প্ৰাধিকৰী অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকৰী নিদেশ মৰ্মে নগাঁও জিলা আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত অহা এঘাৰ মেৰ দিনৰ এঘাৰ বজাৰ পৰা নগাঁৱত ৰাষ্ট্ৰীয় লোক আদালতৰ আয়োজন কৰা হৈছে নগাঁও নিয়োগ আদালত ভৱনত আয়োজিত এই কাৰ্যসূচীত ফৌজদাৰী দেৱানী পাৰিবাৰিক ৰাজহ সংক্ৰান্তীয় গোচৰৰ উপৰি বেংক ঋণ আদি গোচৰো নিষ্পত্তি কৰা হ'ব তদুপৰি টেলিফোন বিল বিদ্যুৎ বাচন আদি সম্পৰ্কীয় বিবাদ নিষ্পত্তিৰ ব্যৱস্থা কৰা হ'ব ৰাইজৰ সুবিধাৰ্থে এই গোচৰসমূহৰ আগতীয়া শুনানিৰ ব্যৱস্থা কৰা হৈছে অধিকাৰ আৰু দায়বদ্ধতা সন্দৰ্ভত স্থুলীয়া শিক্ষাৰ্থীৰ সবলীকৰণ কৰিবলৈ তেজপুৰ বিশ্ববিদ্যালয়ৰ আইন বিভাগে যোৱা শোকুৰ বাবে নৱমস্থিত মহাদাজী শিশু নিকেতন বিদ্যালয়ত এটা সৰ্বামক আইনী সজাগতা অনুষ্ঠানৰ আয়োজন কৰে নাৰ্চাৰীৰ পৰা দশম শ্ৰেণীলৈ দুই শতাধিক শিক্ষাৰ্থীয়ে এই দিনজোৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰে অনুষ্ঠানত বিশ্ববিদ্যালয়খনৰ এন এন এম বিভাগৰ দ্বিতীয় আৰু চতুৰ্থ সানমাহিকৰ শিক্ষাৰ্থীসকলে ভাটৰ নাট পৰিৱেশন কৰিছে শিশুৰ জন নিৰ্যাতন শিশু শ্ৰমিক আৰু আৱৰ্জনা ব্যৱস্থাপনাৰ বিষয়ত বাতৰণ পৰিবহন কৰা হয় ইয়াৰ দ্বাৰা শিক্ষাৰ্থীসকলৰ এই সংবেদনশীল বিষয়সমূহৰ ওপৰত সজাগতা বৃদ্ধি কৰা হৈছে বিশ্ববিদ্যালয়খনৰ আইন বিভাগৰ শিক্ষাৰ্থীসকলে স্কুলীয়া শিক্ষাৰ্থীসকলক শিক্ষাৰ অধিকাৰ শিশু শ্ৰমিক বিনামূলীয়া আইনী সাহায্য সুবিধা ইত্যাদি বিষয়সমূহৰ ওপৰত অৱগত কৰে অনুষ্ঠানত তেজপুৰ বিশ্ববিদ্যালয়ৰ আইন বিভাগৰ অধ্যাপকসকল আৰু বিদ্যালয়খনৰ অধ্যক্ষগৰাকী উপস্থিত আছিল বুলি প্ৰেছ বিজ্ঞপ্তিযোগে জনোৱা হৈছে নেচনেল টেষ্টিং এজেঞ্চি আৰু বিশ্ববিদ্যালয় অনুদান আয়োগে ইউ জি চি নেট পৰীক্ষা অহা ষোল্ল জুনৰ পৰিৱৰ্তে ওঠৰ জুনত অনুষ্ঠিত কৰা হ'ব বুলি ঘোষণা কৰিছে পৰীক্ষাৰ্থীসকলৰ মতামতৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে নেচনেল টেষ্টিং এজেঞ্চিয়ে সেই দিনটোত অ' এম আৰ পদ্ধতিৰে সমগ্ৰ দেশত এই পৰীক্ষা অনুষ্ঠিত কৰিব